নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে আশা কৰিছোঁ ভোগৰ উৎসৱ ভোগালী আপোনালোকৰ খুব ধুনীয়াকৈ পাৰ হ'ল মোৰতো খুব ধুনীয়াকৈ পাৰ হ'ল আপোনালোকে দেখিয়ে আছে কাৰণ এইকেইদিনত মই যিকেইটা ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়াই দিছোঁ খুব ধুনীয়াকৈ মৰম আৰু আশীৰ্বাদ দিছে মই আশা কৰিছোঁ অনাগত দিনত আপোনালোকৰ সেই মৰম আৰু আশীৰ্বাদসমূহ মোৰ লগত সদায় থাকে কাৰণ মই যদি বেয়া কৰিছোঁ সেই বেয়াখিনি শুধৰাই দিয়া দায়িত্ব আপোনালোকৰ যদি মই কিবা ভাল কৰিছোঁ কি ভাল হৈছে সেইটো কোৱাও দায়িত্ব আপোনালোকৰ কাৰণ সকলোখিনি মই আপোনালোকৰ আগতে এৰি দিছোঁ আশা কৰিছোঁ সেইকণ সহায় মোক কৰিব যাতে অনাগত দিনত মই কাম কৰিবলৈ অকণমান সাহস বেছিকৈ পাওঁ আৰু ভিডিঅ'টো আৰম্ভণিতে কওঁ মোৰ মাতটো অকণমান সলনি পাইছে কাৰণ মোৰ অকণমান চৰ্দি ভাৱ হৈ আছে আৰু আজি অকণমান মনটো বেছিয়ে ভাল লাগি আছে কাৰণ আপোনালোকে সকলোৱে জানে প্ৰত্যেক বছৰে যিগৰাকী ডিউৰী বিহুৰাটী উইনাৰ হয় তেখেতক এখনকৈ গাড়ী উপহাৰ কৰা হয় আৰু যোৱা বছৰটো মই উইনাৰ হৈছিলোঁ আপোনালোকে জানেই কাৰণ আপোনালোকে মোক যদি বিজয়ী নকৰিলেহেঁতেন মোৰ কাৰণে এইটো কেতিয়াও সম্ভৱ নাছিলে গতিকে পুনৰবাৰ সকলোকে বহুত বহুত ধন্যবাদ আচলতে ধন্যবাদেৰে সেইখিনি শেষ কৰিব নোৱাৰোঁ আপোনালোকৰ ওচৰত মই সদায় চিৰকৃত আৰু মই যিখন গাড়ী পাইছিলোঁ আজি সেই গাড়ীখন আনিবৰ কাৰণে গৈ আছোঁ আৰু সেইকাৰণে আজি ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ আজি হৈছে দুহেজাৰ পঁচিছ চনৰ একৈছ জানুৱাৰী মই ভিডিঅ'টো কেতিয়া আপোনালোকৰ কাৰণে এৰি দিব পাৰিম নাজানো কিন্তু চেষ্টা কৰিম অতি সোনকালে আপোনালোকৰ কাৰণে ভিডিঅ'টো আগবঢ়াই দিবলৈ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব শেষখন এটা কমেণ্ট কৰি যাব যিহেতু গাড়ীখন আনিব যাম সেইকাৰণে এযোৰ মেখেলা চাদৰ পিন্ধি যাওঁ কি পিন্ধি যাওঁ কি নাযাওঁ সকলোখিনি এই ভিডিঅ'টোৱে দেখাম শেষলৈকে চাই থাকিব কিন্তু দেই আৰু এইফালে এযোৰ মেখেলা চাদৰ পিন্ধি মই আহি পালোহি গড় চুকত যিটো মাৰুতি চুজুকি ডিলাৰ আছে তাতে মোৰ গাড়ীখন দিয়া হৈছিল ৰুমত আৰু ৰাস্তাত একো ভিডিঅ' নকৰিলোঁ কিন্তু কৰিম দেখাব লগা একো নাই সেইকাৰণে ভাবিলোঁ আপোনালোকক একেবাৰে ডিলাৰতে লগ পাই দিওঁ আহি পাই একাপ কফি খাই ললোঁ তাৰপিছতে গাড়ীখন দিয়াৰ কাৰণে যিখিনি নীতি নিয়ম কৰিবলগা থাকে গোটেইখিনি তেওঁলোকে কৰিলে আৰু এই ক্ষেত্ৰত মোক মনোজ দাই বহুত বেছি সহায় কৰিছে গতিকে মনোজ দাক বহুত বহুত ধন্যবাদ এই সুযোগতে আৰু ইয়াতে উপস্থিত থকা প্ৰত্যেকজন সদস্যক ধন্যবাদ কাৰণ তেওঁলোকে ইমান মৰম দিলে মোক সেই অকণমান সময়তে আৰু এই সুযোগতে ডি ৱাই থ্ৰী ছিক্স ফাইভৰ সমূহ পৰিয়ালক ধন্যবাদ তেওঁলোকে আমাক ইমান এখন ভাল মঞ্চ দিয়াৰ কাৰণে যদি তেওঁলোকে এইখন মঞ্চ নিদিলেহেঁতেন তেতিয়া মোৰ কাৰণে এইটো কেতিয়াও সম্ভৱ নাছিলে লগতে অসমবাসী ৰাইজৰ ওচৰত সদায় চিৰকৃতজ্ঞ পৰিয়ালৰ প্ৰত্যেকজন ব্যক্তিৰ ওচৰত সদায় চিৰকৃতজ্ঞ আশা কৰিছোঁ অনাগত দিনত তেওঁলোকে মোৰ মূৰৰ ওপৰত আশীৰ্বাদৰ হাতখন যাতে সদায় এনেদৰে ৰাখে আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে পুনৰবাৰ সকলোকে নতুন এটা ভিডিঅ' লগ পাম আৰু আপোনালোকে বহুত কমেণ্ট দিছে সকলোৱে কমেণ্টবিলাক মই ৰিপ্লাই কৰিব পৰা নাই যিমান পাৰোঁ মই চেষ্টা কৰি আছোঁ আশা কৰিছোঁ আপোনালোকে মোৰ লগত যাতে সদায় এনেদৰে থাকে ধন্যবাদ পুনৰবাৰ সকলোকে লগ পাম এইবাৰ বিহুৰ আমাৰ কথাটো যে প্ৰত্যেক বছৰৰ দৰে এইবাৰো আমি ইমান ধুনীয়া অনুষ্ঠান ৰাখিব পাৰিছোঁ আমাৰ খুবেই ভাল লাগিছে আৰু এইবাৰ ধন্যবাদ দিছোঁ আচলতে মোৰ নামটো মই যেতিয়া নাচিছিলোঁ তাতে মোৰ নামটো মুনুকা নাছিল কাৰণ সন্ধ্যাশ্ৰীৰ নামটো মোৰ ডকুমেণ্টতহে আছিল মানে এইটো নামত নাছিলে মই সৰুৰ পৰা প্ৰাইজেই নাপাওঁ সেইকাৰণে নামটো চেঞ্জ কৰিছিলোঁ কিন্তু এতিয়া ডকুমেণ্টৰ কাৰণে সেইটো নাম লাগে যে সেইকাৰণেহে সন্ধ্যাশ্ৰীৰ নামত কৰিলে সহায় কৰিছে চবেই জানে এইবাৰ যিহেতু বুটিং ছিষ্টেম হৈছিলে প্ৰায় মই একাৱন্ন হাজাৰ সাতশ সত্তৰটামান বুটত মই জয়ী হ'বলৈ সক্ষম হৈছিলোঁ সেইকাৰণে એ અમારું બે